এই ছোৱালীজনী দেখিছেন, এই ছোৱালীজনী আমাৰ অসমৰ নহয় দেই, এই ছোৱালীজনী হৈছে হায়দৰাবাদৰ। আৰু হায়দৰাবাদৰ পৰা তেওঁলোকে আমাৰ অসমত আহি ইনকম কৰি আছিল, আৰু ইনকম কৰি থকাৰ পাছত তেওঁলোক আজি ঘৰলৈ উভতি গৈছে। আৰু এখন চুইচ বনাই দেখিছেনে, ৰাতিটো মানে কি 3 ঘণ্টা মানো শুবলৈ নাপালোঁ, 10টামান বজাত আহি পালোহি, আৰু ঠিক ঠাক লগাওঁতে 12টামান বাজিলে, আকৌ 3টা বজাত উঠিব হ'লে। এতিয়া আমি বগীবিল দলং পাৰ হৈ আহি আছোঁ, খাই লওঁ, ৰাতিপুৱা চাহ খালোঁ আৰু আপোনালোকক দেখাবলৈ নহ'ল আৰু। এতিয়া পিঁয়াজ কুটি দুটামান খালোঁ, তাৰপিছত কিবা এটা খাম আৰু কিনি গৈ। ঘৰৰ পৰা অনা বস্তুটো একোৱে নাই আৰু, ল'ৰা ছোৱালী বনাই বনাই আনিবও নোৱাৰিলোঁ, যি পাছোঁ যে তাকে মাৰিছোঁ আৰু। চকুটো অকমান ৰঙা ৰঙা হৈ আছে, মুডো ৰঙা হৈ আছে, মই যে গোটেই ৰাতিয়ে নুশুলো, নতুন টুপি 100 টকা দি কিনি লৈছে, খোৱা বা দিলে পাহৰি থাকিলে বোলে। এই ভাইটি এইবিলাক আহা আহা, তুমি কি লৈছা চাওঁ, অ ইয়াতে বহুত ভাল হৈছে চাওঁ, খাবা নাই খাবা নাই, হাঁ কটা ঐ শুনিছা নাই, ঐ অকাল পৰিয়ে থাকা যে ৰাতিপুৱা বুটকেইটা খাই ইমান টোপনি ধৰিলে, ভাত খোৱা নহ'ল আৰু। এতিয়া দুপৰীয়া হ'ল, 1টা বাজি গ'ল, বিৰিয়ানী খাবলৈ লৈছোঁ, ডিম বিৰিয়ানী, আৰু এইবোৰকে খাই গৈ পাবগৈ লাগিব। আমি 3টা মানত ঢুপেলেট লৈছোঁ, যিহে জ্বলা, ময়ে খাব পৰা নাই, ছোৱালীজনীয়েনো কি খাব, আৰু ভাত কিনিলেও একে গোটেই চব্জিবোৰতে জ্বলা, উপায় নাই আৰু, এইবোৰকে খাব লাগিব। ছোৱালীজনীয়েতো ভাত মুখলৈ নিয়াই নাই অহা দিনাখনিৰ পৰা, জ্বলা যদিও খাবলৈ ইমান বেয়া লগা নাই। আমি আকৌ এইবোৰ ঘৰত ভাত ভাজি খোৱা বুলিহে কওঁ, ইয়াত আকৌ বিৰিয়ানী বোলে 100 টকা পিলে দিয়ে, এইবোৰকে খা, ঘৰত আকৌ আমি তেল হালধি আকৌ নিমখ দিলেই ভাত ভাজি কিমান ভাল লাগে খাই, এইবোৰ খাবলৈ হাঁহ সোৱাদ নাই, খোৱা যেনে নালাগে, খাই কৰি বহি বহি আমনি লাগি গৈছেগৈ আৰু। ভৰি মোজাযোৰকে খুলি লৈছোঁ, অকণমান গৰম লাগিছে, 2 দিন ধৰি মোজাযোৰ পিন্ধিয়ে আছোঁ আৰু, 2 দিন যাবলৈ আছে, কেনেকৈনো যাম আৰু, মানুহে জানে, জীৱনত প্ৰথমবাৰ ইমান দূৰলৈ যাত্ৰা কৰিছোঁ। আৰু এইফালে চাওকচোন আমাৰ ছোৱালী দুজনী কিমান ধুনীয়াকৈ খেলি আছে। এই ছোৱালীজনী দেখিছেন, এই ছোৱালীজনী আমাৰ অসমৰ নহয় দেই, এই ছোৱালীজনী হৈছে হায়দৰাবাদৰ। আৰু হায়দৰাবাদৰ পৰা তেওঁলোকে আমাৰ অসমত আহি ইনকম কৰি আছিল, আৰু ইনকম কৰি থকাৰ পাছত তেওঁলোক আজি ঘৰলৈ উভতি গৈছে, আৰু উভতি যোৱা ট্ৰেইনখনতে লগতে আমিও আহি আছোঁ চেন্নাইলৈ বুলি। তেওঁলোক আহে ইনকম কৰিবলৈ আমাৰ ঠাইলৈ, আৰু আমি যাওঁ ইনকম কৰিবলৈ তেওঁলোকৰ ঠাইলৈ। আমাৰ অসমীয়া দেখা কথা আছে নহয়, ওচৰৰ পুতি খলিহঁত নাই আঁতৰ উবালি ধৰেগৈ বুলি, তেনেকুৱা হৈছে আমাৰ। আজিলৈ ভিতৰত ইমানেই আছিলে, যদি চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ, ধন্যবাদ।